এই আমাৰ ওয়াল প্লাস্টার এটা হৈ আছে বৰ্তমান চাই লক সবে এটো মানে ওয়ালখন আমি ঠিকা মৰা নিচিনা মাইছো আৰু পুৰা আজি হেখে দিম খালি এন্ধাৰ এন্ধাৰ একো দেখি নাপায় হ'লো আমি অনা কি কণা নহয় আমি ন আমি দেখি পাওঁ মোবাইলত দেখি নাপায় তো আমি কি কওঁ ন এই লাইট জ্বলাই লৈছোঁ লাইট জ্বলাওঁতে এন্ধাৰ উপায় নাই মজা যেন তেন মনিব পাৰি আৰু চকুৰে এইডোখৰত অলপ মাৰি দিবা গা খাইছে চিকেন কৰি পঠিয়া আছে চাহটো খাই লওঁ এতিয়া এতিয়া পিছতকে দেখুৱাম আমি চাহ খাওঁ এতিয়া ন এইটো হ'ল চাহ দুটা কাটা বিস্কুট এইটো হৈ গ'ল আমাৰ মছলা বহুত এন্ধাৰ এখনো কৰিব লাগিব প্লাষ্টাৰ